মোৰ এটাই লৰা, তাৰ কাৰণে মই যিকোনো কাম কৰিব পাৰি। মোৰ ঘৰত মানত পানী তিনিটা লৰা এটাই, তাৰ কাৰণে মৰি যাব পাৰোঁ। তাক বচোৱাত ৰাইজে মোক সহায় কৰিলে মই বহুত সুখী হ'ম। গতিকে তাক বচোৱাত ৰাইজে যদি সহায় কৰে মই অতি উন্নত সুখিত হৈছোঁ। কান্দি কান্দি পুত্ৰৰ জীৱন ভিক্ষা বাগিছে লখিমপুৰৰ এজন পিতৃ। এতিয়া মোৰ হাত ভৰি বছৰ লুকাই গৈছে, কি কৰিম? এতিয়া মই দেখোন একো মোৰ উপায় নাইকিয়া হৈ গৈছে। 30-40 হাজাৰ টকা এতিয়া মই খৰচ কৰিলোঁ, তাৰ ওপৰত মই এতিয়া একো মোৰ আৰু মোৰ চব উদং আৰু মোৰ একো নাই, একো মাৰ মাটি বাৰী নাই, নোহোৱাৰ কাৰণে মই কি কৰিম? এতিয়া মই ৰাইজৰ ওচৰত মই সেৱা বিচাৰিছোঁ যে কিবা এটা যদি ৰাইজে সহায় কৰে মই সেইটো কাৰণে বহুত ধন্যবাদ জনাইছোঁ। হঠাতে 13 বছৰীয়া পুত্ৰ দেৱজিত গগৈ অসুস্থ হৈ পৰিছে বিকটজনিত ৰোগত। এতিয়া লিভাৰক মাংস বাঢ়িছে, মাংস বঢ়াৰ কাৰণে এতিয়া তেওঁ মানে এতিয়া প্ৰস্ৰাৱৰ গণ্ডগোল আৰু প্ৰস্ৰাৱৰ ভিতৰত মানে বহুত জমা হৈ আছে বুলি, কিডনি প্ৰব্লেমলৈ গৈছেগৈ। দিন হাজিৰা কৰি কোনোমতে পৰিয়াল পোহপাল দিয়া পিতৃ এতিয়া থমকি ৰ'ব লগা হৈছে দেৱজিতৰ চিকিৎসা কৰাত। মই যেনে তেনে তাতে মোৰ ভৰিটো ভগা, বহি বগা আছে, মই কি কৰি কেনে মই যেনে তেনে চলি আছোঁ, হাজিৰা কৰি খাই আছোঁ। কেতিয়াবা হাজিৰা পাওঁ, কেতিয়াবা নেপাওঁ, বহি দিবা আৰু যি হাজিৰাকো মই তলৰ কিবা সৰু সুৰা হাজিৰা এটা কৰোঁ, তাকো মানুহে লগাবলৈ বেয়া পায় কৰিব নোৱাৰে বুলি, বিপদ হয় বুলি, তেনেকৈ মই চলি আছোঁ। পুত্ৰক উন্নত চিকিৎসাৰ বাবে ডিব্ৰুগড়লৈ লৈ গৈছিল যদিও ঘূৰাই আনিব লগা হ'ল টকাৰ অভাৱত। ডক্টৰে লখিমপুৰ দেখুৱালোঁ, লখিমপুৰৰ পৰা ডিব্ৰুগড়লৈ ৰেফাৰ কৰিলে। ডিব্ৰুগড় ডক্টৰে চালে ইফালে তেজ পৰীক্ষা বা ব্লাড এই প্ৰস্ৰাৱ পৰীক্ষা কৰিব ক'লে, তাৰপৰা সেইটো কৰি আকৌ প্ৰাইভেটলৈ ৰেফাৰ কৰি দিলে। প্ৰাইভেটলৈ ৰেফাৰ কৰাৰ পিছত এতিয়া মোক প্ৰাইভেটে মোক কালি কৈ পঠিয়াইছে যে ইমান টকা আপোনালোকক ইমান টকা লাগিব। চৰাইমৰীয়াৰ দেৱজিৎ গগৈ নামৰ কণমানিটোৰ চিকিৎসাৰ বাবে প্ৰয়োজন হৈছে এতিয়া কেইবা লাখ টকাৰ। মোটামুটি 2.5-3 লাখ টকা মোক মানে দুই অপাৰেশ্যনৰ কাৰণে, দুইটা মানে লিভাৰ আৰু কিডনিৰ কাৰণে অপাৰেশ্যনৰ কাৰণে 2.5-3 লাখ টকা গোটাব কৈছে। মোক মোটামুটি আপোনাৰ 10-15 দিনৰ ভিতৰত মোক সোনকালে অতি সোনকালে কৰিব কৈছে। এতিয়া পুত্ৰৰ চিকিৎসাৰ বাবে মুখ্যমন্ত্ৰীগৰাকীৰ লগতে লখিমপুৰৰ বিধায়ক মানৱ ডেকাৰ ওচৰতো সহায় বিচাৰিছে দেৱজিতৰ পিতৃ মাতৃয়ে। মুখ্যমন্ত্ৰী মহোদয় ডাঙৰীয়াক মই যেন ল'ৰাটোৰ কাৰণে কিবা যদি সহায় হৈ যা কৰি দিয়ে মই তাৰ কাৰণে মই খুব ধন্যবাদ জনাম। আৰু আমাৰ জিলা বিধায়ক মানৱ ডেকা ডাঙৰীয়া যদি অকণমান সহায় কৰে ল'ৰাটোৰ কাৰণে, গতিকে আগলৈ যেন উজ্জ্বল হওক, সেইকাৰণে যেন মই তেখেতকো মই নমস্কাৰ কৰিছোঁ। আমাৰ এতিয়া পইচা পাতি অসুবিধা হৈ আছে, চিকিৎসা কৰিব পৰা নাই, সেই গতিকে ৰাইজক অনুৰোধ জনাই মই কৈছোঁ যাতে মোৰ ল'ৰাটোক কিবা এটা উপায় কৰি চিকিৎসা কৰিবৰ কাৰণে কিবা এটা সহায় দিয়ে। লগতে কোনো হৃদয়বান লোকেও যদি কণমানিটোৰ জীৱন ঘূৰাই দিয়াত সহায় কৰিব বিচাৰে তেন্তে যোগাযোগ কৰক 9806493756 নম্বৰত। একাউণ্ট নম্বৰ 4004703-9898। IFSC কোড হৈছে SBIN 0000145। জীৱন গগৈ, ব্যুৰো ৰিপৰ্ট, লখিমপুৰ টুডে'।